নাই, একো উদ্দেশ্য নাই। ৰাজনীতিৰ যদি শব্দটোৰ অৰ্থ তোমালোকে বুজি পোৱা, তেতিয়াহ'লে ইয়াত উদ্দেশ্য একো নাথাকে। তুমি তৃণমূল কংগ্ৰেছ হওক, কংগ্ৰেছ হওক, বিজেপি হওক, যিয়ে নহওক, আৰু যদি অৰ্থটো তোমালোকে নিজে বিচাৰিব পাৰা, তেতিয়াহ'লে ৰাজনীতিৰ শব্দৰ অৰ্থ এটাই। ৰাজনীতিলৈ অভিনেত্ৰী জুপিতৰা ভূঞা আনুষ্ঠানিকভাৱে যোগদান কৰিলে তৃণমূল কংগ্ৰেছত। অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ উপস্থিতিত দলটোত যোগদান কৰিলে জুপিতৰা ভূঞাই। ৰাজনীতিলৈ অভিনেত্ৰী জুপিতৰা ভূঞা আনুষ্ঠানিকভাৱে তৃণমূল কংগ্ৰেছত যোগদান কৰে। অভিনেত্ৰীগৰাকীয়ে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ উপস্থিতিত দলটোত যোগদান কৰিলে জুপিতৰা ভূঞাই। কেইবাখনো চলচ্চিত্ৰ ভিডিঅ' ছবিত অভিনয় কৰি অসমবাসী চিনাকি হৈ পৰিছিল জুপিতৰা ভূঞা। ভ্ৰাম্যমান থিয়েটাৰতো কাম কৰিছে অভিনেত্ৰীগৰাকীয়ে, কিন্তু সাংস্কৃতিক পথাৰৰ পৰা এবাৰ ৰাজনীতিৰ পথাৰত খোজ দিলে অভিনেত্ৰীগৰাকীয়ে। এনেবোৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ল'ব। আপোনাৰ মতামত কমেণ্টত নিশ্চয় জনাব। তেওঁ ৰাজনীতিত যোৱাটো উচিত হয় নে নহয় কমেণ্টত নিশ্চয় জনাব। আপুনি তেওঁক কিহৰ কাৰণে ভাল পায় সেয়াও জনাবলৈ পাহৰি নাযাব। ধন্যবাদ।